তোমার নীলে কথার দরে যি ভালপোৱা নীলপৱন বৰুৱাই জানে সেই ভালপোৱাত তোমাক ভাল পাওঁ বুলি কোৱা বহুতেই নাজানে। আপোনালোকে জানেনে দীপালী বৰঠাকুৰৰ বিয়াৰ প্ৰস্তাৱ লৈ যোৱা সময়ত নীলপৱন বৰুৱাক কি কোৱা হৈছিল? আহক আজি তেওঁলোকৰ প্ৰেমক আকৌ এবাৰ উদযাপন কৰোঁ। শুনিলেই ভাল লাগি যোৱা এটা কণ্ঠ। এতিয়াও ৰেডিঅ'ত বহুতবাৰ অনুৰোধ হৈ থাকে এই গীতটো। কপালত ডাঙৰকৈ লোৱা ৰঙা ফুট, প্ৰাণ খোলা হাঁহি আৰু মৰমেৰে ভৰি থকা এখন মুখ, সেয়া আছিল দীপালী বৰঠাকুৰ। ৫০ দশকৰ মাজৰ পৰা ৬০ দশকৰ মাজভাগলৈ দীপালী বৰঠাকুৰৰ বাবে আছিল সোণালী সময়। ১০-১১ বছৰৰ একেবাৰে কম সময়খিনিতে তেখেতে ৰাইজৰ বাবে যি দিছিল সেয়া যুগ যুগলৈ চিৰসেউজ আৰু প্ৰতিগৰাকী অসমীয়াৰ হৃদয়ত বৈ থাকিব। দীপালী বৰঠাকুৰৰ কপালত জিলিকি থকা সেই ৰঙা ফুটটোৰ গৰাকী আছিল মৰমীয়াল নীলপৱন বৰুৱা। কটন কলেজত পঢ়াৰ সময়ত তেখেতে জৰ্জ খেলপথাৰৰ এচুকত ষ্টুডিঅ' আৰম্ভ কৰিছিল। ছবিৰ মাজতেই জীৱন অতিবাহিত কৰিছিল তেখেতে। হাতত থাকে তেখেতৰ চাৰমিনাৰ চিগাৰেটৰ পেকেট। ২৭ বছৰ বয়সত দীপালী বৰঠাকুৰৰ মটৰ নিউৰন ৰোগত আক্ৰান্ত হৈ গান গোৱাৰ ক্ষমতা হেৰুৱাৰ সেই অন্ধকাৰ সময়খিনিত তেখেতৰ জীৱনলৈ আহিছিল নীলপৱন বৰুৱা। দীপালী বৰঠাকুৰৰ বিয়াৰ প্ৰস্তাৱ লৈ জ্যেষ্ঠ ভাতৃ মহেন্দ্ৰ বৰঠাকুৰৰ কাষ চাপিছিল নীলপৱন বৰুৱাই। আৱেগিক হৈ মহেন্দ্ৰ বৰঠাকুৰে কৈছিল, আৱেগ শেষ হৈ গ'লে তুমি যদি ভুল কৰিলো বুলি নিজৰ কপালক দোষ দিয়া তেনেহ'লে আমি কষ্ট পাম। তাইৰ যদি ভাবিবলগীয়া হয় যে তুমি তাইক পুতৌ কৰিলা তেনেহ'লে কথাটো মাৰাত্মক হ'ব। নীলপৱন বৰুৱাই প্ৰতিদিনে যত্ন ল'লে দীপালী বৰঠাকুৰৰ। কেতিয়াবা কাপোৰ পিন্ধাই দিয়ে, কেতিয়াবা খুৱাই দিয়ে। দুয়োকে বুজে। তেওঁলোকৰ সম্পৰ্কই যেন আজিও আৱেগিক কৰে নতুন প্ৰজন্মক। আপোনালোকে জানেনে বিদেশত থকা সুধাকণ্ঠ ভূপেন হাজৰিকা অসমলৈ আহি যেতিয়া দীপালী বৰঠাকুৰৰ বেমাৰৰ সেই অপ্ৰিয় সত্যৰ মুখামুখি হ'ব লগা হৈছিল তেতিয়া তেওঁ নিজৰ আধৰুৱা গীত শীতৰে সেমেকা ৰাতিৰ অন্তিম অংশ ৰচনা কৰিছিল। জুবিন গাৰ্গেও দীপালী বৰঠাকুৰ আৰু নীলপৱন বৰুৱাৰ প্ৰেমৰ কাহিনীক লৈ গীত গাইছিল, যিটো গীতেৰে আজি আমি প্ৰত্যেকে তেখেতক স্মৰণ কৰোঁ। যিটো গীতক লৈ আছিল তেখেতৰ বেলেগ বেলেগ ধৰণৰ কল্পনা। গীতটো কি জানেনে বাৰু? চিত্ৰবন